হেল্ল' ফ্ৰেণ্ডছ, আজি মই ব্ৰেকফাষ্ট ৰেচিপি এটা লৈ আহিছোঁ। মই আজি বনাম চেৱৈখিনি বনাবৰ কাৰণে মই এয়া বাদাম, কিচমিচ, ইলাচি দুটা, তেজপাত, এইখিনি ড্ৰাই ফ্ৰুট আৰু বাতি এটাত 1 কাপ ময়দা লৈছোঁ আৰু এইখিনি মই পিঠা বনাম। আৰু এইফালে 1 কাপমান আটা লৈছোঁ, এইখিনি মই লুচি বনাম। প্ৰথমতে মই লুচিৰ কাৰণে আটাখিনি মাৰি লওঁ। এইখিনি আটাখিনিত মই অকণমান নিমখ দিছোঁ আৰু এই কেইটামান আজৱাইন দিছোঁ। আজৱাইনটো দিলে ভাল হজমৰ কাৰণে। অকণমান পানী দি এইখিনি মাৰি থৈ দিওঁ। এই আটাটো মাৰা হ'ল, টানো হোৱা নাই, ঢিলাও হোৱা নাই। গতিকে এয়া ময়দা 1 কাপ লৈছিলোঁ, তাতে মই চেনি 2 চামুচ দিম। চেনি 2 চামুচ দিছোঁ। নিমখ দিছোঁ এইখিনি 1 চিকুট। বেকিং পাউডাৰ দিছোঁ মই আধা চামুচতকৈও কম। এইখিনি ভালদৰে মিলাই লওঁ। এতিয়া অকণমান কুহুমীয়া গৰম পানী ইয়াতে দি দিছোঁ। এয়া আৰু অকণমান পানী দিব লাগিব। এয়া এনেকুৱা হ'ব লাগিব বেটাৰটো, এয়া কেকৰ নিচিনা। এইটো অকণমান সময় ঢাকি থৈ দিছোঁ। পেনখন গৰম হৈছে, অকণমান তেল দি লৈছোঁ। এতিয়া প্ৰথমতে এই বাদামকেইটা ভাজি লওঁ। এয়া বাদামকেইটা ভাজা হৈ গৈছে। এতিয়া দিছোঁ ড্ৰাই ফ্ৰুটখিনি। এইখিনিও ভাজা হৈ গৈছে। এতিয়া দিছোঁ কিচমিচখিনি। এয়া হৈ গৈছে। এতিয়া মই চেৱৈখিনি ভাজি ল'ম। এয়া অকণমান সময় ভাজি লৈছোঁ। গেছৰ ফ্লেমটো কমাই দিছোঁ। এয়া অকণমান ৰঙা হ'ব ধৰিছে, বেছি সময় নাভাজোঁ। এয়া ভাজা হৈ গ'ল, গেছটো অফ কৰি দিছোঁ। এয়া ভাজি ল'লোঁ। চচপেনটোত মই আধা লিটাৰ গাখীৰ দিছোঁ। চেৱৈও অকণমান কম কাৰণে মই গাখীৰ আধা লিটাৰ লৈছোঁ। এয়া গাখীৰখিনি উতলিছে, এতিয়া মই চেৱৈখিনি দিছোঁ। এয়া ইলাচি দুটা থেতিলাই লৈছোঁ, এয়া দিছোঁ। চেনি এয়া 1 কাপ। প্ৰথমতে 1 কাপ গোটেইখিনি নিদিওঁ, আধা দি দিছোঁ। এয়া আধা কাপ চেনি দিওঁতে হৈ গৈছে আৰু বাকীখিনি চেনি মই নিদিওঁ, মিঠা হৈ গৈছে। এয়া চেৱৈখিনি সিজি গৈছে, এতিয়া মই এয়া ড্ৰাই ফ্ৰুটকেইটা দি দিছোঁ। এয়া চেৱৈখিনি হৈ গ'ল। এতিয়া তেল গৰম হৈছে, এইকেইটা বানানা চিপছ। এতিয়া মই এই তেলখিনিতে পিঠাকেইটা বনাই ল'ম। এয়া ধুনীয়াকৈ ফুলি ফুলি উঠিছে। এনেকৈ 2 মিনিটমান সময় পিঠাকেইটা ভাজিলেই হৈ যায়। এইকেইটা হৈ গৈছে। কিমান ধুনীয়া কালাৰ হৈছে চাওকচোন। এতিয়া সেই তেলখিনিতে মই পুৰিকেইটা বনাই লওঁ।
কিমান ধুনীয়াকৈ ফুলি উঠিছে। মাৰোঁতে মই তেল দিয়াই নাই। এনেই নৰ্মেলি আটা মাৰিব, তেওঁ লুচি ফুলি উঠিব। এয়া আজি ব্ৰেকফাষ্ট ৰেচিপিত মই বনালোঁ চেৱৈ। আৰু এই চিপছকেইটাত মই জলকীয়া গুড়ি আৰু অকণমান নিমখ সানি দিছোঁ। আৰু এয়া পিঠা। আৰু আলু ভাজি আৰু এয়া লুচি। আৰু এটা বইল কণী। এয়া আজি ব্ৰেকফাষ্ট ৰেচিপিটো কেনেকুৱা লাগিছে আপোনালোকে নিশ্চয় জনাব।